Hello everyone. মোৰ আন এটা ট্ৰেভেল ব্লগলৈ পুনৰাই আপোনালোকক সকলোকে স্বাগতম জনালোঁ। এয়া মই বৰ্তমান হানৈৰ হোটেলতে আছোঁ। জাষ্ট ব্ৰেকফাষ্ট কৰি উঠিলোঁ আৰু এতিয়া অলপ ৰেডি হৈছোঁ কাৰণ আমি হানৈৰ পৰা ভিয়েটনামৰ আন এখন সুন্দৰ চিটি দানাঙলৈ আমি আমাৰ যাত্ৰা আৰম্ভ কৰিম। কিন্তু এইবাৰ আমি হানৈৰ পৰা দানাঙলৈ ট্ৰেইনেৰে যাবলৈ ওলাইছোঁ। ট্ৰেইন জাৰ্নিটো কেনেকুৱা হ'ব সকলো আপোনালোকক দেখুৱাই থাকিম জনাই থাকিম তেন্তে বলক একেবাৰে হানৈ ট্ৰেইন ষ্টেচনত গৈ লগ পাই আছোঁ। এয়া আমি এতিয়া হানৈ ট্ৰেইন ষ্টেচন আহি পালোহি। 12টা বাজি গৈছে। আমাৰ ট্ৰেইন আছে দিনৰ 1টা বজাত। কেনেকুৱা এইবাৰ প্ৰথম এক্সপিৰিয়েঞ্চ আমি ট্ৰেইনত যাম। ইয়াৰ ভিয়েটনাম ট্ৰেইন কেনেকুৱা লাগিব আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বাৰু। এয়া আমি প্লেটফৰ্মত পালোহি। এইখন হৈছে ট্ৰেইন। আমি গৈ আছোঁ। Waiting for the XE9 departing at 14 hours are on Hanoi station. এয়া হৈছে আমি ট্ৰেভেল কৰি থকা ভিয়েটনাম ট্ৰেইনৰ ফাৰ্ষ্ট ক্লাছ কম্পাৰ্টমেণ্টৰ দৃশ্য। এটা কেবিন থাকে য'ত 4টাকৈ বাৰ্থ থাকে আৰু এখন দৰ্জাও আছে যিটো আমি লক মাৰি ৰাখিব পাৰোঁ নিজৰ ছেফটিৰ কাৰণে। এয়া দানাঙলৈ আমি আমাৰ ট্ৰেইন জাৰ্নি আৰম্ভ কৰিলোঁ। আমি এতিয়া দানাং চিটি সোমাইছোঁ ট্ৰেইনেৰে। অলপ পিছতে আমি ষ্টেচন গৈ পাম। চব ব্যস্ত ফোনত। এগৰাকী আমাৰ লগত এগৰাকী পেছেঞ্জাৰ আহিছিল। পালোঁ দানাং ষ্টেচন। এতিয়া ইয়াৰ পৰা আমি হোটেললৈ যাম। খুব মজা লাগিলে। ট্ৰেইনখন ইমান কমফৰ্টেবল নহয় কি ক'ম আৰু। শুলোঁ যে একেবাৰে এতিয়া সাৰ পাইছোঁ আৰু নামিছোঁ। এয়া আমি এতিয়া দানাং ষ্টেচনৰ বাহিৰত। আমাৰ কেব আহি পোৱা নাই। আমাৰ কেব অহাৰ অপেক্ষাত আমি ইয়াতে ৰৈ আছোঁ। এয়া আমাৰ কেব আহি পালেহি। ৰ'ব লাগেজবোৰ উঠাই লওঁ। Let's go to our hotel. এয়া আমি হোটেললৈ গৈ থাকোঁতে বাটতে দানাং বীচ ক্ৰছ কৰি গৈ আছোঁ। কি যে সুন্দৰ দৃশ্য। হয়তো আপোনালোকে জানে ভিয়েটনামৰ এই দানাং চিটি ইজ ফেমাছ ফৰ ইটছ বিচেছ। আমাৰ হোটেল আহি পালোঁ, নাহাত মেইন হোটেল।
মই গৈ আছোঁ ৰ'ব। হোটেলৰ ৰিচেপশ্যন। এয়া আমি হোটেলৰ আমাৰ ৰুমত আহি পালোঁ। আমি 12th ফ্ল'ৰত আছোঁ। এয়া হৈছে আমাৰ ৰুম। চাওকচোন কি সুন্দৰ ৰুম, থাকি মজা লাগিব কিন্তু। তাকে চাওক, ভিউ ফ্ৰম দ্য হোটেল ৰুম। The outside view, amazing. It is our tinta bed. আমি তিনজনৰ আমাৰ bed. কি মজা লাগিব নহয় শুই। এইটো হৈছে আমাৰ ৱাশৰুম। খুব সুন্দৰ, অতি চাফা। শাৱাৰ ৰুম অতি পৰিপাটিকে ৰাখিছে, ভেৰি ভেৰি ক্লিন। এয়া হৈছে হোটেলৰ ৰেষ্টুৰেণ্ট, য'ত আমি ব্ৰেকফাষ্ট, লাঞ্চ আৰু ডিনাৰ কৰিম। কিন্তু বৰ্তমান আমি ইয়ালৈ আহিছোঁ ৰাতিপুৱাৰ ব্ৰেকফাষ্ট কৰিবলৈ। এয়া আমি ব্ৰেকফাষ্ট খাই এতিয়া আমাৰ ৰুমলৈ গৈ আছোঁ। মজা ব্ৰেকফাষ্ট খালোঁ দেই। এতিয়া আমি দানাঙৰ কেথেড্ৰেল এটালৈ গৈ আছোঁ অন দ্য ৱে, আৰু খুব বেছি 5 মিনিট 10 মিনিটত গৈ পাই যাম। আৰু আমি ফাইনেলি আহি পালোঁ দানাঙৰ আটাইতকৈ ফেমাছ কেথেড্ৰেলটোলৈ। এণ্ড দিছ কেথেড্ৰেল ইজ ন'ন এজ দ্য পিংক কেথেড্ৰেল। And this pink cathedral is located at the city center of Da Nang. কি যে সুন্দৰ এই কেথেড্ৰেলটো, চাৰিওফালে ফুলেৰে ভৰি আছে। কিন্তু দুখৰ কথা যে আমি এতিয়া কেথেড্ৰেলটোত সোমাব নোৱাৰোঁ, কাৰণ এতিয়া কেথেড্ৰেলটো বন্ধ হৈ আছে। সেয়ে আমি কেথেড্ৰেলৰ বাহিৰতে সময় কটালোঁ, কেথেড্ৰেলৰ ফটো তুলি কেথেড্ৰেলৰ এটা ভিডিঅ' বনালোঁ বাহিৰে বাহিৰে। আৰু এনেদৰে কিছু সময় আমি ইয়াতে কটাই একেবাৰে কেথেড্ৰেলৰ ওচৰতে থকা দানাঙৰ ফেমাছ মাৰ্কেট হান মাৰ্কেটলৈ যাবলৈ ওলালোঁ। Welcome to Han Market, the famous market of Da Nang. Chocolates, all chocolates. এয়া ওপৰত দুয়োফালে আছে কাপোৰৰ মাৰ্কেট। বিভিন্ন ধৰণৰ কাপোৰ তাত পোৱা যায়।
এইবোৰ চব ড্ৰাই ফ্ৰুটছৰ দোকান। এই গোটেইখিনি হৈছে চকলেটছ। ভিয়েটনামিজ বেগৰ দোকান। এই হানমাৰ্কততে অলপমান বজাৰ কৰিলোঁ, বেগ এটা দুটামান কিনিলোঁ। তাৰপিছত পুনৰাই কেথেড্ৰেলত গৈ কিছু ফটো তুলিলোঁ। ফটো তুলি পুনৰ হোটেললৈ আমি ঘূৰি গৈছোঁ। আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বাই বাই।